তুমি মার্শাল আর্ট নাজানিলেও কিন্তু তেওঁলোকৰ দৃষ্টিত ভাবিব এই ল'ৰাটোৱে মার্শাল আর্ট জানে নেকি, ই দেখোন আমাক খুব পিটিব। এটাকে সেই বিশ্বাস, সেই মাক বাপেকৰ প্ৰতি কৰা শ্ৰদ্ধা, সন্মান, বন্ধু বান্ধৱক কেনেকুৱা বিহেভ কৰিব লাগে, সেই বস্তুবোৰৰ প্ৰতি মার্শাল আর্টে সাধাৰণ সম্যক জ্ঞান দিয়ে। আৰু দ্বিতীয়তে চোৱা, আমাৰ সংস্কাৰবিহীন শিক্ষাৰ কোনো প্ৰয়োজন নাই। কোনোবা মাক বাপেকে বহুত গৌৰৱ কৰা দেখিছোঁ যে মোৰ ল'ৰাটো কিছুমান দিশত বহুত পাৰ্গত, ই মোৰ ল'ৰাটো গ'ল্ড মেডেলিষ্ট, ই আমুকত গৈ গ'ল পালে, তামুকত গ'ল পালে, আমুকত গৈ আমুক কৰিলে, তামুক কৰিলে, সেইটো আমাৰ প্ৰত্যেকৰ কাৰণে চাফিচিয়েণ্ট নহয়। এইটো একো তাত ভাল পাবলগীয়া কথা নাই। যদি তোমাৰ শিক্ষাৰ মাজত সংস্কাৰেই নাথাকে, তুমি যদি নাজানা যে ডাঙৰক কেনেকৈ শ্ৰদ্ধা কৰিব লাগে, ভক্তি কৰিব লাগে, সেইটো নাজানা, তুমি এজন বয়োজ্যেষ্ঠ মানুহক পালে সেই মানুহজনৰ প্ৰতি তুমি সন্মান কেনেকৈ কৰিব লাগে সেইটো নাজানা, তেতিয়াহ'লে মাৰ্চিয়েল আৰ্ট তোমালোকে নিশিকাই ভাল। আৰু এটা বস্তু দেখাই দিওঁ, তোমালোকে লাঠি পাত ঘূৰাইছা, এইটো আমি ঘূৰাইছো লাঠি পাত, জাগাত লাঠি ঘূৰা নহয়। তোমালোকে যেতিয়া কম্পিটিশ্যন খেলিব যাবা, এই বস্তুটো ক্লিয়াৰ হোৱা নাই তোমালোকৰ চাইডত, চাইডত ক্লিয়াৰ কৰাছিলে নেকি? এইটো কৰিলেহে এনেকে ব্লক হ'ব পাৰিব। আমি ওচৰত কৰিছিলো, এতিয়া চাইডত কৰি ওৱান টু থ্ৰী ফ'ৰ ব্লক, অ'কে, এতিয়া বৰ হাতে দি লোৱা, আকৌ ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ওচৰত ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ৰাইট হেণ্ড